মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ ওচৰত লৈ আহিছোঁ দ্বাদশ শ্ৰেণীৰ ৰাজনীতি বিজ্ঞানৰ প্ৰথমটো খণ্ড সমসাময়িক বিশ্বৰ ৰাজনীতি এই খণ্ডৰ অন্তৰ্গত তিন নম্বৰ পাৰ্থী তোমালোকৰ তিন নম্বৰ পাৰ্থীৰ নাম হৈছে বিশ্বৰ ৰাজনীতিত আমেৰিকা যুক্তৰাষ্ট্ৰৰ আধিপত্য ছাত্ৰ ছাত্ৰীসকল আজি এই পাঠটিৰ যিকেইটা কুৱেচন সততে হাই ছেকেণ্ডেৰী ফাইনেল এক্সামত আহি থকা দেখিবলৈ পোৱা যায় সেইকেইটা কুৱেশ্যন এনচাৰ তোমালোকৰ ওচৰত লৈ আহিছোঁ এই কুৱেশ্যনকেইটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তোমালোকৰ ফাইনেলত ইয়াৰ পৰা কুৱেশ্যন আহিবই গতিকে প্ৰণম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আহা এক নম্বৰ ভাৰত আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ মাজৰ সম্পৰ্কৰ বিষয়ে লিখা ছাত্ৰ ছাত্ৰীসকল এই কুৱেশ্যনটো তোমালোকৰ দুহেজাৰ ষোল্ল চনত ওঠৰ চনত আৰু দুহেজাৰ বিছ চনত আহিছিল গতিকে গম পাইছে কিমান ইম্পৰ্টেণ্ট কুৱেশ্যন গতিকে পৰীক্ষাৰ কাৰণে চাবাই চাবা উত্তৰ ভাৰত আৰু আমেৰিকাৰ মাজত সম্পৰ্ক শীতল যুদ্ধৰ কাললৈকে ভাল নাছিল শীতল যুদ্ধৰ সময়ত ভাৰতে গোষ্ঠী নিৰপেক্ষ আন্দোলনৰ নেতৃত্ব দি দুই শক্তি মাৰ্কিন যুক্তৰাষ্ট্ৰ আৰু ছোভিয়েট সংঘৰ পৰা দূৰত্ব বজাই ৰাখিছিল ছোভিয়েট সংঘৰ পতনৰ পিছত ভাৰতে মুক্ত আৰু বিশ্ব অৰ্থনীতিৰ লগত নিজকে একত্ৰিত কৰিব খুজিছিল ভাৰতৰ এই নীতি আৰু অৰ্থনৈতিক উন্নয়নত আমেৰিকাৰ লগতে বিশ্বৰ বহু দেশ অংশীদাৰ হ'বলৈ আগুৱাই আহিল আৰু এনেদৰেই ভাৰত আৰু আমেৰিকাৰ মাজত এক সম্পৰ্কৰ সূত্ৰপাত হয় বৰ্তমান কালত দুই ৰাষ্ট্ৰৰ মাজত সম্পৰ্ক স্থাপনত কাৰিকৰী সেৱা আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰত বসবাস কৰা প্ৰবাসী ভাৰতীয়সকলে গুৰুত্বপূৰ্ণ ভূমিকা লৈছে তলত উভয়েৰে মাজৰ সম্পৰ্কৰ বিষয়ে চমুকৈ আলোচনা কৰা হ'ল এক নম্বৰ ভাৰতৰ ব্যৱসায়িক খণ্ডত আমেৰিকাই সহযোগ আগবঢ়ায় ছফ্টৱেৰ খণ্ডত ৰপ্তানি কৰা শতকৰা ছিক্সটি ফাইভ ভাগ আমেৰিকাই নহয় আমেৰিকাৰ চিনিকন উপত্যকাত কাম কৰা তিনি লাখ ভাৰতীয় আমেৰিকাই সুবিধা প্ৰদান কৰিছে বৰ্তমান ভাৰত আৰু আমেৰিকাৰ মাজত প্ৰযুক্তিকৰণৰ ক্ষেত্ৰত আমেৰিকাই ভাৰতবৰ্ষত সহযোগিতা আগবঢ়াইছে শতকৰা পোন্ধৰ ভাগ উচ্চ প্ৰযুক্তি ভাৰত আৰু আমেৰিকাৰ দ্বাৰা পৰিচালিত হয় বৰ্তমান সময়ছোৱাত ভাৰত আৰু আমেৰিকাৰ মাজৰ সম্পৰ্ক ইমানেই ভাল যে আমেৰিকাই একমাত্ৰ ভাৰতক নতুন নতুন অস্ত্ৰ হেলিকপ্তাৰ যুদ্ধ বিমান আদি অৰ্পণ কৰি আহিছে পিছৰটো হৈছে বয়িঙত কাম কৰা কাৰিকৰী কৰ্মচাৰী শত কৰা থাৰ্টি ফাইভ ভাগ ভাৰতীয় মূলত ছাত্ৰ ছাত্ৰীসকল এইবাৰ আহিছোঁ তোমালোকৰ আন এটা ইম্পৰ্টেণ্ট কুৱেশ্যন নাইন বাই ইলেভেন বুলিলে কি বুজা চমুকৈ লিখা এইটো পৰীক্ষাত সততে আহি থকা দেখিবলৈ পোৱা যায় এইটো দুহেজাৰ বাৰতো আহিছে দুহেজাৰ ঊনৈছতো আহিছে দুহেজাৰ বিছতো আহিছে গতিকে এইবাৰ পৰীক্ষাত অহা চান্স আছে তোমালোকে পৰীক্ষাৰ কাৰণে চাবাই উত্তৰ দুহেজাৰ এক চনৰ এঘাৰ ছেপ্টেম্বৰত আমেৰিকাৰ চাৰিখন বিমান আৰৱ ৰাষ্ট্ৰৰ কেইজনমান বিমান অপহৰণকাৰীয়ে অপহৰণ কৰি আমেৰিকাৰ বিভিন্ন স্থানত আক্ৰমণ চলায় ইয়াৰে দুখন বিমানে নিউয়ৰ্কত অৱস্থিত বিশ্ব বাণিজ্য কেন্দ্ৰত দ্বিতীয়খন বিমানে প্ৰতিৰক্ষা বিভাগৰ পেণ্টাগন ভ্ৰমণত খুন্দা মাৰিছিল আকৌ চতুৰ্থখন বিমান সংসদ ভ্ৰমণত খুন্দা মাৰিবলৈ যোৱাৰ পথত ভূপতিত হয় গতিকে এই ঘটনাটো দুহেজাৰ এক চনৰ ছেপ্টেম্বৰ মাহৰ এঘাৰ তাৰিখে সংঘটিত হোৱাৰ বাবে ইয়াক নাইন বাই ইলেভেন বুলি জনা যায় ছাত্ৰ ছাত্ৰীসকল এইবাৰ আহিছোঁ তোমালোকৰ আন এটা ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ কঠোৰ ক্ষমতা হিচাপে আমেৰিকাৰ আধিপত্যৰ বিষয়ে চমুকৈ লিখা এইটো তোমালোকৰ দুহেজাৰ সোতৰ চনত আহিছে গতিকে এইবাৰ পৰীক্ষাত অহাৰ চান্স আছে উত্তৰটো হ'ব কঠোৰ বা নিৰ্মম্য ক্ষমতাৰ আধিপত্যই সামৰিক ক্ষমতাৰ প্ৰভুত্বক সূচায় বৰ্তমান বিশ্বৰ ৰাজনীতিত আমেৰিকাৰ ঔদম্য সামৰিক শক্তি আৰু প্ৰতিপত্তিৰ জৰিয়তে বিশ্বত এক ধৰণৰ আধিপত্য গঢ়ি তুলিছে এই এনে সামৰিক আধিপত্যৰ দ্বাৰা আমেৰিকা যুক্তৰাষ্ট্ৰই বিশ্বৰ ৰাজনীতিত নিজৰ সিদ্ধান্ত আৰু মতামত আনৰ ওপৰত জাপি দিবলৈ বিচাৰে বৰ্তমান আমেৰিকা যুক্তৰাষ্ট্ৰই নিজৰ আধিপত্য চলাই নিবলৈ সক্ষম হৈছে তেওঁলোকৰ অতি উচ্চমানৰ সামৰিক সামৰ্থৰ বাবে আমেৰিকাৰ সামাজিক চৰি আমেৰিকাৰ সামৰিক আধিপত্য দুই ধৰণৰ চূড়ান্ত আৰু আপেক্ষিক চূড়ান্ত আধিপত্য বুলিলে ইয়াকে বুজাই যে আমেৰিকা যুক্তৰাষ্ট্ৰ নিজৰ সামৰিক প্ৰতিপত্তিৰ জৰিয়তে যিকোনো সমাজতে আৰু প্ৰয়োজন সাপেক্ষে পৃথিৱীৰ যিকোনো কোনতে অতি পাৰদৰ্শিতাৰে অভিযান চলাব পাৰে ধ্বংসা চলাব পাৰে তাৰ এনে এক ক্ষমতাৰ আধিপত্যৰ বলেৰে আমেৰিকা যুক্তৰাষ্ট্ৰই শত্ৰু শিবিৰক সন্তুষ্ট কৰি ৰাখে আৰু নিজৰ সামৰিক বাহিনীক পৰ্যাপ্ত পৰিমাণে সুৰক্ষিত কৰি ৰাখে আমেৰিকা যুক্তৰাষ্ট্ৰৰ সামৰিক শক্তি ইমানেই ভয়াৱহ আৰু সামৰ্থ্যৱান যে বিশ্বৰ কোনো শক্তিয়ে কোনো ৰাষ্ট্ৰই ইয়াৰ সৈতে প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰে আৰু ইয়াৰ আধিপত্যক প্ৰতিহিত কৰিব নোৱাৰে আমেৰিকাই এক বৃহৎ পৰিমাণৰ ধন কেৱল সামৰিক ক্ষেত্ৰৰ উন্নয়ন প্ৰতিৰক্ষা আৰু গৱেষণাৰ ক্ষেত্ৰত ব্যয় কৰে এইদৰে নিজৰ অপৰিসীম সামৰিক শক্তিৰ জৰিয়তে আমেৰিকাই বিশ্বত নিজৰ আধিপত্য বিস্তাৰ কৰি আহিছে আৰু শীতন যুদ্ধৰ অন্তৰ পিছৰ পৰা বিশ্বত একক শক্তিশালী ৰাষ্ট্ৰ হিচাপে বৰ্তি আছে বিশ্বৰ অধিক সংখ্যক ৰাষ্ট্ৰই নিজৰ নিৰাপত্তা আৰু সুৰক্ষাৰ বাবে আমেৰিকা যুক্তৰাষ্ট্ৰৰ লগত দূৰত্ব আৰু শত্ৰুতা ৰখাতকৈ বন্ধুত্বপূৰ্ণ সম্পৰ্ক বজাই ৰাখিবলৈ চেষ্টা কৰে ছাত্ৰ ছাত্ৰীসকল এইবাৰ আহিছোঁ তোমালোকৰ আন এটা কুৱেশ্যনলৈ সেইটো হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰাধ্যান্য বা আধিপত্যৰ ক্ষেত্ৰত প্ৰতিবন্ধকতাসমূহৰ বিষয়ে আলোচনা কৰা এইটোত একদম ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো দুহেজাৰ ষোল্লত আহিছে বিছত আহিছে আৰু বাইছত আহিছে গতিকে পৰীক্ষাত এইবাৰ অহাৰ বহুত চান্স আছে তোমালোকে চাবাই উত্তৰ আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰাধ্যান্য বা আধিপত্যৰ ক্ষেত্ৰত প্ৰতিবন্ধকতাসমূহ তলত আলোচনা কৰা হ'ল আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংবিধানত চৰকাৰৰ তিনিটা অংগ যেনে বিধানমণ্ডল কাৰ্যপালিকা আৰু ন্যায়পালিকাৰ মাজত ক্ষমতা স্পষ্টভাৱে বিভাজন কৰি দিয়া আছে সেয়েহে আমেৰিকা যুক্তৰাষ্ট্ৰত কাৰ্যপালিকাই আমেৰিকাৰ সামৰিক বাহিনীয়ে যি বাধাহীন আৰু মাত্ৰাধিক ক্ষমতা প্ৰয়োগ কৰি আছে তাক বাধা দিয়াৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব পাৰে জনমত তথা সংবাদ মাধ্যম আমেৰিকা যুক্তৰাষ্ট্ৰৰ ক্ষমতাৰ ওপৰত হেঁচা প্ৰয়োগ হ'ব পাৰে দেশখনৰ ভিতৰ চোৱাৰ পৰা আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ সংবাদ মাধ্যমবোৰে সময়ে সময়ে চৰকাৰে যিবোৰ সন্দেহজনক ৰাজনৈতিক সিদ্ধান্ত গ্ৰহণ কৰে সেই বাতৰিবোৰ প্ৰকাশ কৰি দেশৰ ভিতৰত জনমত গঠন কৰি চৰকাৰৰ ওপৰত হেঁচা প্ৰয়োগ কৰে আৰু সময়ত ই আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ অপশক্তি প্ৰয়োগ আৰু সামৰিক কাৰ্যকলাপত নিয়ন্ত্ৰণ কৰিব পিছৰ পইণ্টটো হৈছে উত্তৰ আটলান্তিক চুক্তি সংগঠন আমেৰিকা যুক্তৰাষ্ট্ৰৰ ক্ষমতাৰ ওপৰত প্ৰয়োগ কৰা তৃতীয়টো হেঁচা বা চাপ অতি গুৰুত্বপূৰ্ণ আমেৰিকা যুক্তৰাষ্ট্ৰৰ ক্ষমতা নিয়ন্ত্ৰণ কৰিব পৰা একমাত্ৰ আন্তৰ্জাতিক সংগঠনটোৱেই হ'ল উত্তৰ আটলান্তিক চুক্তি সংগঠন আমেৰিকা যুক্তৰাষ্ট্ৰৰ অৰ্থনৈতিক ব্যৱস্থাটোক সজীৱ কৰি ৰখাৰ বাবে নাটুৰ সদস্যভূক্ত ৰাষ্ট্ৰসমূহৰ সৈতে আমেৰিকা যুঁজ আমেৰিকাৰ যুঁট বান্ধি থকাটো নিতান্তই প্ৰয়োজন সেয়েহে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ক্ষমতাক নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত নাটুৰ সদস্যভূক্ত ৰাষ্ট্ৰসমূহে বিশেষ ভূমিকা ল'ব পাৰে এইবাৰ আহিছোঁ তোমালোকৰ পাঁচ নম্বৰ কুৱেশ্যনটোলৈ গঠনমূলক ক্ষমতা হিচাপে আমেৰিকাৰ আধিপত্য আলোচনা কৰা উত্তৰ গঠনমূলক আধিপত্যই অৰ্থনীতিৰ ওপৰত আৰু দৈনন্দিন ব্যৱহাৰযোগ্য সামগ্ৰীৰ ওপৰত কৰা প্ৰভাৱ বিস্তাৰকে বুজায় আমেৰিকা যুক্তৰাষ্ট্ৰই হ'ল বিশ্বৰ এক অন্যতম অৰ্থনৈতিক শক্তিশালী দেশ বৰ্তমান বিশ্বৰ অৰ্থনীতিৰ প্ৰতিটো খণ্ড আৰু প্ৰযুক্তিবিদ্যাত আমেৰিকাৰ প্ৰভাৱ বিদ্যমান এনেকুৱা এটা ব্যৱসায়িক প্ৰতিষ্ঠান নাই য'ত আমেৰিকাৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্থান প্ৰথম তিনিটাৰ ভিতৰত নাই গতিকে বৰ্তমান বিশ্বত দৈনন্দিন ব্যৱহাৰযোগ্য সামগ্ৰীকে আদি কৰি বিশ্বৰ অৰ্থনীতিত সম্পূৰ্ণৰূপে আমেৰিকা যুক্তৰাষ্ট্ৰ নিয়ন্ত্ৰণাধীন ছয় নম্বৰটো তোমালোকৰ কুৱেশ্যন হৈছে আধিপত্য বুলিলে কি বুজা আধিপত্যৰ প্ৰকৃতি বা চৌকিতা কি উত্তৰ আধিপত্য হ'ল এক বিশেষ প্ৰভাৱ য'ত এখন দেশে সামৰিক ৰাজনৈতিক অৰ্থনৈতিক আৰু সাংস্কৃতিক আদি সকলো ক্ষেত্ৰতে আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিক প্ৰাধান্য বিস্তাৰ কৰে অৰ্থাৎ আধিপত্যই বিশ্বৰ ৰাজনীতিত এখন দেশৰ প্ৰভাৱ বুজায় যেনে আমেৰিকা যুক্তৰাষ্ট্ৰ আধিপত্যৰ প্ৰকৃতি বা স্বৰূপ তিনি ধৰণৰ এইকেইটা হ'ল কঠোৰ ক্ষমতা বা নিম্য় ক্ষমতাৰ দ্বাৰা আধিপত্য গঠনাত্মক বা গঠনমূলক ক্ষমতাৰ দ্বাৰা আধিপত্য আৰু নমনীয় বা মতাদৰ্শগত উপায়েৰে আধিপত্য বিস্তাৰ কৰা আদি ছাত্ৰ ছাত্ৰীসকল এইখিনিতে এটা কথা তোমালোকক কওঁ যে তোমালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পোৱা তেন্তে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ভিডিঅ'বোৰে যদি তোমালোকক উপকৃত কৰিছে যিমান পাৰা সিমান লগৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিবা যাতে তেওঁলোকো উপকৃত হয় লাইক কৰিবা কমেণ্ট কৰিবা তোমালোকৰ লাইক আৰু কমেণ্টবোৰে মোক মটিভেশ্যন দিয়ে আৰু নতুন নতুন ভিডিঅ'বোৰ বনাই যাবলৈ কিবা অসুবিধা থাকিলে কমেণ্টৰ যোগে মোৰ লগত যোগাযোগ হ'ব পাৰিবা আহা এইবাৰ আহিছোঁ তোমালোকৰ সাত নম্বৰ কুৱেশ্যনটোলৈ প্ৰথম উপসাগৰীয় যুদ্ধৰ কাৰণবোৰ কি কি আছিল বা মৰুভূমিৰ ধুমুহা অভিযান বুলিলে কি বুজা এইটো তোমালোকৰ দুহেজাৰ বিছত আহিছিল উত্তৰ নাইনটিন নাইনটি চেনৰ আগষ্টত ইৰাক কুৱেটক আক্ৰমণ কৰি ইয়াৰ লগত চামিল কৰি লৈছিল এই ক্ষেত্ৰত কেইবানিও কূটনৈতিক আলোচনা হৈছিল যাতে ইৰাকে কুৱেটক মুক্ত কৰি দিয়ে কিন্তু সকলো চেষ্টা ব্যৰ্থ হৈছিল সেয়েহে ৰাষ্ট্ৰসংঘৰ ওচৰত এটা প্ৰত্যাহ্বান আহি পৰিছিল যে শক্তি প্ৰয়োগ কৰি হ'লেও কুৱেটক মুক্ত কৰা কুৱেটক ইৰাকৰ কবলৰ পৰা মুক্ত কৰাৰ উদ্দেশ্যে থাৰ্টি ফ'ৰখন ৰাষ্ট্ৰৰ ছয় লাখ ষাঠি হাজাৰজন সৈন্যৰে গঠিত মিত্ৰ গোষ্ঠীৰ সেনাই ইৰাকৰ বিৰুদ্ধে যুদ্ধ কৰি ইৰাক পৰাস্ত কৰিছিল এই যুদ্ধখনক প্ৰথম উপসাগৰীয় যুদ্ধ বুলি জনা যায় আৰু ৰাষ্ট্ৰসংঘৰ এই সামৰিক অভিযানক মৰুভূমিৰ ধুমুহা অভিযান বোলা হয় এইবাৰ আহিছোঁ তোমালোকৰ আঠ নম্বৰ কুৱেশ্যনটোলৈ আমেৰিকা যুক্তৰাষ্ট্ৰই কিয় ইৰাক আক্ৰমণ কৰিছিল উত্তৰ দুহেজাৰ তিনি চনৰ ঊনৈছ মাৰ্চত আমেৰিকা যুক্তৰাষ্ট্ৰৰ নেতৃত্বত ইৰাকী স্বাধীনতা অভিযান নামৰ এক অভিযানেৰে ইৰাক আক্ৰমণ আৰম্ভ কৰিছিল আমেৰিকা যুক্তৰাষ্ট্ৰৰ ইয়াক আক্ৰমণত যদিও ৰাষ্ট্ৰসংঘই অনুমোদন দিয়া নাছিল তথাপিও এই আক্ৰমণত আমেৰিকা যুক্তৰাষ্ট্ৰৰ সৈতে চল্লিছখন ৰাষ্ট্ৰই ছয় ইচ্ছাই সংযুক্ত হৈ সহযোগ কৰিছিল এই আক্ৰমণৰ মূল লক্ষ্য আছিল ইৰাকক অধিক ধ্বংসাত্মক অস্ত্ৰ বৃদ্ধি কৰাত বাধা আৰোপ কৰা কিন্তু ইৰাকত অধিক ধ্বংসাত্মক অস্ত্ৰ থকাৰ যদিও কোনো ধৰণৰ প্ৰমাণ পোৱা নাছিল তথাপি কিন্তু ইৰাকৰ ওপৰত আক্ৰমণ অব্যাহত ৰাখিছিল অৰ্থাৎ ইয়াৰ মাজত অভিসন্ধি লুকাই আছিল হ'ল ইৰাকৰ তৈলক্ষৰ ওপৰত আধিপত্য বিস্তাৰ কৰা আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ বন্ধু বা পাসকক শাসনত অতি অধিষ্ট কৰা ছাত্ৰ ছাত্ৰীসকল এইখিনি আছিল এই চেপ্টাৰৰ অন্তৰ্গত মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ প্লিজ তোমালোকে লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা ধন্যবাদ